দিছা তেনেকে এনেকে কই কই দিছে তো এরাল কি হয় বিস্কুট কিহত ফ্ৰাই থৈ দিছোঁ নিয়া এটা ভাবোঁ এইটো অলপ মানে খাই ভাল লাগে এইটো বিস্কুট মেগবিটিছ বহুত ভাল লাগে এইটো মোৰ চাহ গাখীৰ চাহৰ লগত খাব লাগে যে সেইকাৰণে বিৰাট ভাল লাগে আৰু তাৰপিছত হেৰি এয়া টেমাটো ভৰাই থৈছোঁ আৰু নাই মানে খাওঁতে খাওঁতে একেবাৰে শেষে আৰু পিছত একেলগতে খাম দুইটা বুলি ভাবোঁ দেখাই দিছোঁ আপোনালোকক এই কেইটা চাগে আছেগৈ আৰু হাজবেণ্ডলৈ থ'ব লাগিব তাক দিম এটা দুটা তিনিটা চাৰিটা চাৰিটা দি দিম কাইলৈ মই ৰাতিপুৱা খাবলৈ দুটা থৈ দিম আছিলে মানে পাঁচটা অঁ কি বুলি কয় অঁ পাঁচটা আছিলে মানে তালৈ পাঁচটা মই নিজৰ কাৰণে দুটা থৈছিলোঁ দুখীয়া মানুহ যে এই এটা খাওঁ বোলো চাৰিটা থাকি যাব চাৰিটা তালৈ থাকি যাব একো নাই বহুত লেকচাৰ মাৰি থাকোঁ আমাৰ ধুনীয়া সেইদিনাখন মোক গালিয়ে পাৰিছে বোলে কিনো তুমি ইমান কথা কোৱা বুলি ইমান কথা কৈ কৈ ব্লগত মানুহে ইমান কথা নকয় নহয় ক'ৰবাত কিবা কিবি দেখাই আহে সেইবোৰ চাই মানুহে ভাল পায় তুমি কি মানে কথা কৈ থাকা বুলি মই আপোনালোকক বৰিং কৰোঁ নেকি বাৰু কথাখিনি কাৰণ মই কথা পাতি কিন্তু বিৰাট ভাল পাওঁ দেই মই জনাই দিব কমেণ্টত তেতিয়া মই অকণমান শুধৰি যাম ন মই মানে ৰিয়েলতো এনেকুৱা দেই মই এক্টিং কৰি চেক্টিং কৰিব নাজানো মই যেনেকুৱা মানুহজনী তেনেকুৱা আপোনালোকৰ লগত মানে আগত আহিছোঁ মানে মানে মোৰ কথাখিনি অকণমান মই মানুহক ফানি ফানিকৈ কথা কওঁ মানুহে কিছুমানে হাঁহেও কিমানে হাজবেণ্ডে গালিয়ে পায় তোক জপৰ বুলি ভাবে চবে সেইকাৰণে হাঁহি থাকে আৰু সেইদিনাখন এটা কমেণ্ট পালোঁ থেংক ইউ নাম নকওঁ আৰু আপোনালোকে চাই ল'ব তোমাৰ কথাখিনি মোৰ বহুত ভাল লাগে তুমি ইমান মানে কম মানে ফানি টাইপত কোৱা কথাখিনি তোমাৰ বহুত ভাল লাগে অঁ এতিয়া বেছি টি আৰ পি এইবাৰ নহ'লে কি হৈছে যোৱাবাৰ হওক যেতিয়া হওক টি আৰ পি কপিল শৰ্মা মাছৰ মানুহে কিমান ভাল পায় আৰু মানুহে হাজবেণ্ডে মোক গালি পায় তোক চবেই জকৰ কাৰণে তোক ফোন কৰে জকৰ কাৰণে তোক যেতিয়া দুখত থাকে মানুহে তেতিয়া তোলৈ ফোন কৰে মানে কিবা কিবিখন কৈ থাকে আৰু তই হঁহাই থাকোঁ মানুহক এনেকৈ কৰোঁ তেনেকৈ কৰোঁ মই নিজে হাঁহোঁ নাহাঁহোঁ বেলেগ কথা মই নিজেতো বহুত ফূৰ্তিতে থাকোঁ দেই মোৰ মই নাজানো কাৰণ দুখ যদি সহ্য কৰিব পৰা যায় সুখৰ লগতে আহিব কিন্তু সুখখিনি সময়ত পাহৰি যোৱাটো ভুল সেইটো কাৰণে আৰু তাৰপিছত মই সেইকাৰণে কওঁ মানে কাৰোবাক যে হঁহুৱাব পাৰিছোঁ মোৰ কাৰণে যে সি হাঁহিছে সেইটো বহুত ডাঙৰ কথা নহয় জানো সিয়ে হাজবেণ্ডে এইটো বেয়া কথা নাভাবে সি মানে ভাবে কি তাইক হাঁহিছে তাইৰ কথাবোৰ হাঁহিছে তাই মানুহক এনেকৈ কৰিছে তাৰ নিজৰ বেয়া লাগে মানে সি নিজকে অলপ কিবা কিবা ফিল কৰে সেইটো মই বুজি পাওঁ কাৰণ মোৰ হাজবেণ্ড যে তাৰমানে ভাল পাই আহে দুইটাই আহিছোঁ আৰু হেৰি কি বুলি কয় নাই কৰা শুনা না গুগলৰ পৰা যে উলিয়াই উলিয়াই ল'ব লাগে যে মই এটা কথা বুজি পোৱা নাই আগৰখিনি আগত দিছিলে নাই তোমাৰ হেৰি হেৰিবিলাকত বুকবিলাকত আজিকালি নিদিয়ে এতিয়া তুমি কি কৰিবা এই থৈ গ'লা যে সেই অকাটো পাহৰি গ'লি বেচাটো মোৰ ওচৰত দেখাইছে সি পঢ়াই দিবলৈ কৈছে অসমীয়াটো এইটো অসমীয়া নেকি ধুনু এইটো আছামিজ নেকি নেজিকে অ' মাই গড তুমি কি হয় এইটো মানে অঁ ইয়াৰ আনচাৰবিলাক ক'তা মানে কি তুমি মই কিবা এটা সুধিম তুমি পাৰিবা নাই ক'বলৈ নে আনচাৰবিলাকে নাই তুমি গুগলৰ পৰা চাইছা মাৰিছা নিজে নিজে জানিব লাগে কোৱাচোন কিবা এটা মই ক'ম নহয় তোমাক এই কোন হয় চুইডেন কি ডগ লিখিছা ডগ কোন নিচিনা লিখিছে যে কি দিছে দা ছেক্ৰেটেৰী জেনেৰেল অফ দ্য ইউনাইটেড নেশ্যন অ' মাই গড বাহিৰৰখিনিওতো লাগে নেকি পঢ়িবলৈ ইমান সৰু ল'ৰাটোক ইমান ডাঙৰ ডাঙৰ এইবিলাক দিব লাগে নেকি বাহিৰৰ আমাৰ নিজৰে দেশৰে মনত নাই আমাৰ ইণ্ডিয়া ছেক্ৰেটেৰী কোন জানা নাই নাজানা কোন কোন হেৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী আমাৰ হেৰিহে হিমন্ত বিশ্ব শৰ্মাহে হয় নাই মাই গড কিখন যে পঢ়াইছে ভগৱান বাল্মীকি কি লিখিছিলে মহাভাৰত তুমি ভাবিছা কি এনেকে অ' মাই গড তুমি ভাবিছা তোমাক কৈছোঁ বাল্মীকিয়ে লিখিছিলে ৰামায়ণ বাল্মীকিয়ে লিখিছিলে ৰামায়ণ কি ভয় লাগি মকৰা এইডাল মানে মকৰাটোক দেখি ভয় খাই মই মৰি যাওঁ প্ৰভু ঈশ্বৰ দিছা যেনেকে এনেকে কৈ দিছে তো এইডাল কি হয় চুইংগামটো খাই আছা যে দেখাই দিছো চুইংগামটো কিয় ৰাবাৰ নেকি অ' ভাই চাওক পঢ়ি পঢ়ি এইবিলাকো ঠিক আছে মই অকণমান খাই লওঁ গেছটো শেষ হ'ল এইখিনিকে খাওঁ
দিয়া অকমান অকমান তো নিম্বু পানী টেঙা নহয় কি হ'ব মোৰ মুখৰ লালটি পৰি গৈছেগৈ নিম্বু পানী অঁ পঢ়ি পঢ়ি মানে খাবও লাগে মানে বাপৰে বাপ ফেচিলিটিছো আৰু ইয়াৰ